পর্বতজোড়া মহকুমার অন্তর্গত বগরীবাড়ীত থাকা বিশ্বর অদ্বিতীয় 25 হাত উচ্চতার 38 ফুট কালী গোসানীর পূজা কালি রাতির পর আরম্ভ হয় আজি পুৱতি নিশালৈকে চলে। কার্যসূচী অনুসরি এই কালী গোসানীর পূজার লগত সংগতি রাখি 20 মার্চ তারিখে শিব পূজা আর মা মনসা পূজা অনুষ্ঠিত হয় কালী গোসানীর পূজার দিনা অর্থাৎ 21 মার্চ তারিখে অর্থাৎ মঙ্গলবারে পুৱা 10 বজার পর শ্রী শ্রী চণ্ডী পূজা অনুষ্ঠিত হয়। পিছৰ কাৰ্যসূচী অনুসৰি আবেলি 3 বজাত কালী গোসানীৰ পূজা উপলক্ষে বগৰীবাৰীৰ কালী গোসানী মন্দিৰৰ পৰা 8 কিলোমিটাৰ নীলগত থকা মা মহামায়া স্নানঘাট মন্দিৰৰ পৰা এক আধ্যাত্মিক চেতনাৰ মাজেৰে বাৰে ৰহণীয়া সাজপাৰেৰে বিশাল মংগল ঘট যাত্ৰা উলিওৱা হয়। এই সাংস্কৃতিক শোভাযাত্ৰাত হাজাৰ হাজাৰ পুৰুষ মহিলাই শোভাযাত্ৰা কৰি আহি পূজাস্থলীত সমবেত হয়। পিছৰ কাৰ্যসূচী অনুসৰি ৰাতি 8 বজাৰ পৰা কালী গোসানীৰ পূজা আৰম্ভ হয় আৰু এই পূজা পুৱতি নিশা 4 বজালৈকে চলে। পূজাস্থলীত মা কালী আশীষ বিচাৰি 30 সহস্ৰাধিক ভক্ত প্ৰাণ স্থানীয় ৰাইজৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰৰ পৰা আহি পূজাস্থলীত সমবেত হোৱা দৃশ্যই সকলোকে মোহিত কৰি তোলে। পূজা উপলক্ষে 7-দিনীয়া মেলাৰ আয়োজন কৰিছে উদ্যোক্তাসকলে, লগতে প্ৰতিদিনাই বিভিন্ন ধৰণৰ সংস্কৃতিৰ কাৰ্যসূচী আয়োজন কৰিছে। এই উপলক্ষে তৰেন্দ্ৰনাথ বসুমতাৰীৰ সভাপতি, ৰতনলাল শাহক সম্পাদক আৰু দিলীপ কুমাৰ পালক কাৰ্যকৰী সভাপতি হিচাপে লৈ এক শক্তিশালী কালী পূজা পৰিচালনা সমিতি গঠন কৰা হয়। আপুনি এইখন কালি মা পচিয়াত কালী মন্দিৰৰ আপুনি কি হয়? মই ঈশ্বৰী পতিজাত শ্ৰী কালী মন্দিৰ পৰিচালনা কমিটিৰ সম্পাদক। মোৰ লগত ইয়াত উপস্থিত আছে মন্দিৰ পৰিচালনা কমিটিৰ কাৰ্যকৰী সভাপতি দিলীপ কুমাৰ পাল, উপ সভাপতি শ্ৰী শ্যামল কুমাৰ পাল আৰু আমাৰ সহ সম্পাদক অপরেশ দাস। এই কালী মন্দিৰ আজি কিমান বছৰ ধৰি পূজা হৈ আছে? আমাৰ এই পূজা এতিয়া 46 বছৰত ঘূৰি দিলে। আমি 46তম বাৰ্ষিক পূজা উদযাপন কৰি আছোঁ আৰু এই পূজাৰ যিটো কাৰ্যক্ৰম ইতিমধ্যে আপোনালোকে হয়তো অৱগত হৈছে। আমাৰ আজি কাৰ্যসূচী মতে 11 বজাত চণ্ডী পূজা অনুষ্ঠিত হৈছে আৰু সেই চণ্ডী পূজা সামৰণি পৰাৰ লগে লগে আমি স্নানঘাট মন্দিৰৰ পৰা পানী আহৰণ কৰি আনি মন্দিৰত মংগলগড় স্থাপন কৰিছোঁ। হাজাৰ হাজাৰ ভক্তবান লোকে আমাৰ লগত সংগ দিছে আৰু ৰাতি 8:30 বজাৰ পৰা আমাৰ মন্দিৰৰ বাৰ্ষিক পূজাৰ আৰম্ভ হৈছে। অগণন ভক্ত ইতিমধ্যে ইয়াত সমাগম হৈছে আৰু অগণন ভক্তই ইয়াত প্ৰসাদ গ্ৰহণ কৰি আছে। আমাৰ পূজা মোটামুটি যদি সব কিছু ঠিকমতে থাকে ৰাতি 1:30 বজালৈকে চলিব। তাৰপিছতে আমাৰ মাৰ পূজাৰ যিটো ভোগ সেইটো পৰিৱেশন হ'ব। আজিৰ পূজাৰ কাৰ্যক্ৰম এনেকুৱাই আছিল। লগতে আমাৰ কালি এই পূজাৰ লগত সংগতি ৰাখি আমি শিৱ পূজা আৰু মনসা পূজা অনুষ্ঠিত কৰিছিলোঁ। 7-দিনব্যাপী আমাৰ এই মেলা অনুষ্ঠিত হ'ব আৰু 8 দিনৰ দিনা আমাৰ মন্দিৰত অষ্টমঙ্গলা পূজা অনুষ্ঠিত কৰি আমাৰ এই অনুষ্ঠানৰ খবৰ দিব। ইয়াৰ পিছ পূজাৰ লগত সংহতি ৰাখি আপোনালোকে কিবা আৰু ইয়াত আপোনালোকে ইতিমধ্যে হয়তো দেখা পাইছে যে আমাৰ মন্দিৰৰ যিটো মেলা ময়দান আছে তাৰে ওচৰতে আমি সাংস্কৃতিক মঞ্চ এখন সাজু কৰি ৰাখিছোঁ। এই মঞ্চত আমি পৰহিৰ পৰা অৰ্থাৎ 23 তাৰিখৰ পৰা বিভিন্ন ধৰণৰ কাৰ্যসূচীৰ আয়োজন কৰিছোঁ। এই মঞ্চতে বিভিন্ন আমন্ত্ৰিত আৰু স্থানীয় শিল্পীৰ দ্বাৰা বিভিন্ন ধৰণৰ নাচ গান এইবিলাক প্ৰদৰ্শন কৰা হ'ব আৰু কালি আমাৰ এই মন্দিৰত আৰতি প্ৰতিযোগিতা, পুনুধ্বনি, শংকৰধ্বনি, বন্তি প্ৰজ্বলন, কুইজ, ড্ৰয়িং ইত্যাদিৰ আয়োজন কৰা হৈছে। পৰ্বতজোৰাৰ পৰা কৰুণা অধিকাৰীৰ ৰিপৰ্ট, অসম আদিত্য।